মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ পাঠ্যপুথিৰ 12 নম্বৰ পাঠ অসমৰ কুটিৰ শিল্প নামৰ যিটো পাঠ আছে, এই পাঠটিৰ অনুশীলনী যিখিনি প্ৰশ্ন দিয়া আছে তাৰ উত্তৰ আজি এই ভিডিঅ'টোৰ যোগেদি তোমালোকলৈ আগবঢ়াইছোঁ। আৰু ইয়াতে এটা কথা কওঁ, এই পাঠটিৰ আগত যি 11টা পাঠ আছে তাৰ ভিডিঅ' মই ইতিমধ্যে কৰিছোঁ আৰু তাৰ লিংক এই ভিডিঅ'ৰ ডেস্ক্ৰিপশ্যন বক্সত দিয়া আছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ পাঠসমূহৰ প্ৰশ্ন উত্তৰ কৰিব পৰা নাই, তোমালোকে সেই ভিডিঅ'সমূহ এই ভিডিঅ'ৰ ডেস্ক্ৰিপশ্যন বক্সত গৈ নিৰ্দিষ্ট লিংকৰ যোগেদি চাব পাৰিবা। আৰু কোনোবাই যদি ডেস্ক্ৰিপশ্যন বক্সৰ পৰা লিংক উলিয়াই ভিডিঅ' চাব নাজানা, তেন্তে মোক 7086181834 নম্বৰটিত হোৱাটছএপ কৰি জনাবা, তোমালোকক মই নিৰ্দিষ্ট পাঠৰ ভিডিঅ'ৰ লিংক দি দিম। এতিয়া তোমালোকে এই পাঠটিৰ অনুশীলনীৰ প্ৰশ্নসমূহলৈ মন কৰা। তোমালোকৰ অনুশীলনীৰ প্ৰথম 1 নম্বৰত দিয়া আছে উত্তৰ লিখা। ইয়াত মুঠ 4টা প্ৰশ্ন দিয়া আছে। প্ৰথম ক নম্বৰত দিছে, কাঁহেৰে তৈয়াৰী দুবিধ সামগ্ৰীৰ নাম। খ বাঁহেৰে তৈয়াৰী দুবিধ সামগ্ৰীৰ নাম। গ অসমৰ 4টা কুটিৰ শিল্পৰ নাম। আৰু ঘ 3বিধ স্থানীয়ভাৱে পোৱা কেঁচা সামগ্ৰীৰ নাম। প্ৰথম যিটো ক নম্বৰ প্ৰশ্ন, কাঁহেৰে তৈয়াৰী দুবিধ সামগ্ৰীৰ নাম, ইয়াৰ উত্তৰত লিখিবা। কাঁহেৰে তৈয়াৰী দুবিধ সামগ্ৰীৰ নাম হ'ল কাঁহী আৰু শৰাই। নেক্সট ক নম্বৰ, বাঁহেৰে তৈয়াৰী দুবিধ সামগ্ৰীৰ নাম, ইয়াৰ উত্তৰ লিখিবা। বাঁহেৰে তৈয়াৰী দুবিধ সামগ্ৰীৰ নাম হ'ল খৰাহী আৰু বিচনী। নেক্সট গ নম্বৰ, অসমৰ 4টা কুটিৰ শিল্পৰ নাম, ইয়াৰ উত্তৰ লিখিবা। অসমৰ 4টা কুটিৰ শিল্পৰ নাম হ'ল বাঁহ বেত শিল্প, বয়ন শিল্প, কাঁহ শিল্প আৰু মৃৎশিল্প। নেক্সট ঘ নম্বৰ, 3বিধ স্থানীয়ভাৱে পোৱা কেঁচা সামগ্ৰীৰ নাম, আৰু ইয়াৰ উত্তৰ লিখিবা। 3বিধ স্থানীয়ভাৱে পোৱা কেঁচা সামগ্ৰীৰ নাম হ'ল কাঠ, বাঁহ বেত আৰু পাট মুগা। এইবাৰ 2 নম্বৰ প্ৰশ্নটো চোৱা। ইয়াত কৈছে, তলত উল্লেখ কৰা সামগ্ৰীসমূহ কোন কোন কুটিৰ শিল্পৰ লগত জড়িত তাৰ এখন তালিকা প্ৰস্তুত কৰা। ইয়াত কিছুমান সামগ্ৰীৰ নাম দিয়া আছে আৰু এই সামগ্ৰীসমূহ কোন কোন কুটিৰ শিল্পৰ লগত জড়িত তাৰ এখন তালিকা প্ৰস্তুত কৰিব দিছে। যেনে টেকেলি দিছে, তাৰপিছত বটা, মেখেলা চাদৰ, কাঁহী বাতি, চাকি, লোটা, ৰিহা, গামোচা, শৰাই, চেলেং চাদৰ, বানবাতি, ঘটি, মুখা আৰু গছা। ইয়াৰ বাবে তোমালোকে তালিকাখন এইধৰণে প্ৰস্তুত কৰিবা। এইধৰণে তোমালোকে তালিকা বনাই ল'বা। মই ইয়াত লিখিছোঁ কাঁহ শিল্প, তাৰপিছত পিতল শিল্প, মুখা শিল্প, মৃৎশিল্প আৰু বয়ন শিল্প। কাঁহ শিল্পত বটা, কাঁহীবাতি, শৰাই, বানবাতি, ঘটি এইবোৰ লিখিবা। এইবোৰ কাঁহ শিল্পৰ লগত জড়িত। টেকেলি, গছা এইবোৰ পিতল শিল্পৰ লগত জড়িত। মুখা, মুখাশিল্পৰ লগত, চাকি, লোটা এইবোৰ মৃৎশিল্পৰ লগত, আৰু মেখেলা চাদৰ, ৰিহা, গামোচা, চেলেং চাদৰ এইবোৰ হৈছে বয়ন শিল্পৰ লগত জড়িত। চ' এইধৰণে তোমালোকে তালিকাখন প্ৰস্তুত কৰি ল'বা। এবাৰ নেক্সট 3 নম্বৰ প্ৰশ্নটো চোৱা। ইয়াত কৈছে, কাঁড় চিনৰ সহায়ত সোঁফালৰ অংশৰ লগত বাওঁফালৰ অংশ মিলোৱা। এই সোঁফালৰ অংশৰ লগত বাওঁফালৰ অংশখিনি মিলাব কৈছে। প্ৰথম দিছে হৰ্থেবাৰী। চ' হৰ্থেবাৰী আমি জানো যে হৰ্থেবাৰী কিহৰ বাবে বিখ্যাত, কাঁহ শিল্পৰ বাবে। ইয়াত আছে কাঁহৰ শিল্প, গতিকে এই হৰ্থেবাৰীটো কাঁহৰ শিল্পৰ লগত তোমালোকে এনেকৈ কাঁহ চিনেৰে মিলাই দিবা। তাৰপিছত ঢকুৱাখানা কিহৰ বাবে বিখ্যাত তোমালোকে জানানে? ঢকুৱাখানা হৈছে বয়ন শিল্পৰ বাবে, গতিকে ঢকুৱাখানা বয়ন শিল্প হ'ব। নেক্সট কাছাৰ, কাছাৰ কিহৰ বাবে বিখ্যাত? বেত শিল্পৰ বাবে, বেতৰ শিল্পৰ বাবে বিখ্যাত কাছাৰ। তাৰপিছত আচাৰী কান্দি, আচাৰী কান্দি মৃৎশিল্পৰ বাবে, গতিকে আচাৰী কান্দিটো ইয়াত মিলাবা। হাজু, হাজু পিতলৰ শিল্পৰ বাবে বিখ্যাত, গতিকে হাজুটো ইয়াত পিতলৰ লগত মিলাবা। আৰু শুৱালকুচি বয়ন শিল্পৰ বাবে বিখ্যাত। চ' এইধৰণে তোমালোকে কাঁহ চিনেৰে মিলাই ল'বা। নেক্সট 4 নম্বৰ প্ৰশ্নত কৈছে, তোমাৰ অঞ্চলত থকা কুটিৰ শিল্প কেন্দ্ৰৰ দ্বাৰা উৎপাদিত দুটামান বস্তুৰ ছবি আঁকা। এতিয়া
তোমাৰ অঞ্চলত থকা কুটিৰ শিল্পকেন্দ্ৰৰ দ্বাৰা উৎপাদিত দুটামান বস্তুৰ ছবি আঁকিবলৈ কৈছে। এতিয়া এইটো প্ৰশ্নটোৰ উত্তৰ প্ৰত্যেকৰে বাবে বেলেগ বেলেগ হ'ব। কোনোবা ছাত্ৰ বা ছাত্ৰীয়ে যদি এই ভিডিঅ'টো সাজিৰ পৰা চাই আছা, তেন্তে তোমালোকৰ তাত যিহেতু পিতল শিল্প কেন্দ্ৰ আছে, গতিকে পিতলৰ বস্তুৰ তোমালোকে দুটামান ছবি আঁকিব পাৰা। আৰু কোনোবাই যদি ধুবুৰীৰ পৰা বা আছাৰীকান্দিৰ পৰা চাই আছা, তোমালোকে মৃৎশিল্পৰ ছবি আঁকিব পাৰা দুটামান। বা কোনোবাই যদি সৰ্থেবাৰীৰ পৰা চাই আছা, তেন্তে কাঁহৰ তোমালোকে দুটামান সামগ্ৰীৰ ছবি আঁকিব পাৰা। চ' এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে নিজেই কৰি ল'বা। নেক্সট 5 নম্বৰ কৈছে, তোমাৰ অঞ্চলত উপলব্ধ যিকোনো এটা কুটিৰ শিল্পৰ কাম কাজ সম্পৰ্কে এটি টোকা প্ৰস্তুত কৰা। 5-6টা বাক্যৰ ভিতৰত লিখিবা। আৰু 5 নম্বৰত কি কৈছে, যে তোমাৰ অঞ্চলত উপলব্ধ বা তোমাৰ অঞ্চলত থকা যিকোনো এটা কুটিৰ শিল্পৰ কাম কাজৰ সম্পৰ্কে এটি টোকা লিখিব কৈছে। আৰু সেই টোকাটো 5-6টা বাক্যৰ ভিতৰত লিখিবলৈ কৈছে। আৰু এই প্ৰশ্নটোৰ উত্তৰো বেলেগ বেলেগ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বেলেগ বেলেগ হ'ব। তোমালোকৰ অঞ্চলত থকা কুটিৰ শিল্পৰ কাম কাজৰ বিষয়ে ইয়াত লিখিব লাগিব। মই এটা আৰ্হি হিচাপে মাজুলীৰ যি মুখাশিল্প, সেই মুখাশিল্পৰ বিষয়ে মই ইয়াত এটা টোকা লিখিছোঁ, তোমালোকে চাব পাৰা। এইধৰণে উত্তৰটো হ'ব যে আমাৰ অঞ্চলত উপলব্ধ এটা কুটিৰ শিল্প হ'ল মুখাশিল্প। ধৰা এজন ছাত্ৰ বা ছাত্ৰী, তোমাৰ ঘৰ ধৰা মাজুলীত, ধৰা তুমি মাজুলীৰ পৰা এই ভিডিঅ'টো চাই আছা, তোমাৰ কাৰণে এই উত্তৰটো তুমি লিখিব পাৰিবা, যিহেতু মাজুলীত মুখাশিল্প আছে। টোকাটো এইধৰণে লিখিবা, মুখা সাজিবলৈ বাঁহ, খেৰ, গোবৰ, আলতীয়া মাটি, কপাহী কাপোৰ, ৰং আদি থলুৱা সা সামগ্ৰী ব্যৱহাৰ কৰা হয়। বাঁহৰ টঙালেৰে জকাটো সাজি লোৱা হয়। তাত খেৰ, কপাহী কাপোৰ, বোকা মাটি, গোবৰ মাটি আদি ব্যৱহাৰ কৰি নিৰ্দিষ্ট ৰূপ দিয়া হয়। শেষত ৰং সানি মুখাসমূহ সম্পূৰ্ণ কৰি লোৱা হয়। এই মুখাসমূহ সাধাৰণতে ভাওনা, ৰাস আৰু নাটকত চৰিত্ৰৰ লগত সংগতি ৰাখি তৈয়াৰ কৰা হয়। নেক্সট 6 নম্বৰ প্ৰশ্ন তোমালোকৰ দিছে, মাটি বা কাঁহ বা পিতলেৰে নিৰ্মিত এটি সামগ্ৰীৰ ছবি আঁকি শ্ৰেণীকোঠাত সজাই ৰাখা। এইটো তোমালোকে নিজে কৰিবা। ইয়াত হয় এটা মাটি নতুবা কাঁহ বা পিতলেৰে নিৰ্মিত এটি সামগ্ৰীৰ ছবি ধুনীয়াকৈ আঁকি তোমালোকৰ ক্লাছৰুম বা শ্ৰেণীকোঠাত এইটো সজাই ৰাখিবলৈ কৈছে। চ' এইখিনি আছিল। আশা কৰিছোঁ তোমালোকে বুজি পাইছা আৰু ভিডিঅ'টোৰ দ্বাৰা যদি উপকৃত হৈছোঁ বুলি ভাবিছা, তেন্তে ভিডিঅ'টো লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত, যাতে তেওঁলোকে ভিডিঅ'টো পায় আৰু প্ৰশ্ন উত্তৰখিনি কৰি ল'ব পাৰে। আৰু যদি মোৰ চেনেলটোত আজি প্ৰথম আহিছা, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা, যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ে ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয়। লগতে তোমালোকে মোৰ চেনেলটোৰ প্লেলিষ্ট ছেকশ্যন এবাৰ চেক কৰি চাব পাৰা। তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে। তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰা। ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছআপ যোগে জনাব পাৰা। মোৰ হোৱাটছআপ নাম্বাৰ হৈছে 7086611134। আৰু ইয়াৰ নেক্সট ভিডিঅ'ত ইয়াৰ যি পৰৱৰ্তী পাঠ, পাঠ নং 13, শিৱসাগৰলৈ যাত্ৰা, এই পাত্ৰীৰ অনুশীলনীৰ প্ৰশ্ন তোমালোকৰ বাবে লৈ আহিম। আৰু তাৰ লিংক তোমালোকে এই ভিডিঅ' ডেস্ক্ৰিপশ্যনত পাই যাবা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।